আমি এতিয়া গৈ আছো একফালে ওলাইছো যাবলে গা ধুবলে ক'ত গৈ আছো আপোনালোকক দেখুৱাম হঠাতে মানে কি প্ৰগ্ৰামটো হৈ গ'ল আমাৰ সেইটো কাৰণে ষ্টাৰ্টিঙৰ পৰা দেখাব নোৱাৰিলো এতিয়া যাব ওলাই আছো গৈ আছো আহক আমি ভিডিঅ'টো আৰম্ভ কৰো গৈ আছো আমি বেছি দূৰলৈ নাযাওঁ যাম তাত আপোনাৰ বহুত ধুনীয়া এটা নেচাৰেল আপোনাৰ হাৱা আছে বতাহ একদম পুৰা ধুনীয়া ঠাণ্ডা চেঁচা সেইকাৰণে তাতে হাফ পেণ্ট পিন্ধি আহিছা মানে তাত গৈ আছো সেইটো কাৰণে হাফ পেণ্ট পিন্ধি আহিছা তাতে টাইম পাছ কৰিম গৰমত বহুত ঘৰত অশান্তি লাগি আছিলে চ' ভাবিলো পটককৈ ভাবিলো মানে কি এনে অকণ ফুৰি আহোঁ হাই ফ্ৰেণ্ডছ আহি আমি এতিয়া বহুমৰা ক্ৰছ কৰিছোঁ বহুমৰাৰ লগতে আপোনাৰ যিটো ব্ৰিজ সেইটোৱে ৰঙানদী আমি এতিয়া আপোনাৰ যিটো কিমিন যোৱা ৰাস্তা সেইফালেদি সোমাই গৈ তাত আপোনাৰ দলঙৰ তলত যাম যিটো ৰেল লাইন আপোনাৰ দলং আছে মোৰ লগত এয়া সতীৰ্থ ইমৰান মোৰ একদম প্ৰিয় বন্ধু চব সময়তে আমি প্ৰায় একেলগতে থাকোঁ আজিকালি অকণ বিভিন্ন কাম কাজৰ কাৰণে অকণমান আঁতৰি আঁতৰি থাকিব লগা হৈছে কিন্তু তাৰ মাজতে সময় ওলাই দুজনে একলগ হওঁ এজনে আনজনৰ মনৰ কথাবোৰ বুজ লওঁ ব্যস্ততাৰ মাজতো আমি লগ পাইছোঁ আজি কেনেকুৱা লাগিছে ইমৰান কি ক'বা খুবেই ভাল অনুভৱ দেওবৰী আড্ডা আমি গৈ আছোঁ ৰঙানদী ভাবিছিলোঁ চইল যাম বুলি কিন্তু ইমান মানে সুবিধাজনক নেদেখিলোঁ একচুৱেলি আমাৰ মনত বেলেগ এটা ধাৰণা আছিলে আমি টেষ্ট ড্ৰাইভ কৰিম বুলি ওলাই আহিছিলোঁ দুজনে তাৰপিছত হঠাতে লগৰ ল'ৰা এজন লগ পালোঁ লগ পাই মেলি অলপ কথা বতৰা পাতি মেলি প্ৰগ্ৰেম বনি গ'ল আমাৰ চইল যাম বুলি বগীনদী তাতো আপোনাৰ দেওবাৰ আজি বহুত ধুনীয়া পাৰ্টি হয় আড্ডা হয় আকৌ হঠাতে মনটো চেঞ্জ হৈ গ'ল যে ৰঙানদী যাওঁচোন আজি চাওঁ ৰঙানদী কি পৰিৱেশ আজি দেওবাৰ গৰমৰ বতৰ চ' প্লেনিংটো চেঞ্জ কৰি ৰঙানদী আহি পাইছোঁহি আমি এতিয়া পামহি আৰু পাবলৈ হৈছোঁ সোমাইছোঁ আৰু মেইন প্লেচটোত এয়া আমি ৰঙানদী আহি যিটো আপোনাৰ ৰাস্তা গাঁৱৰ ৰাস্তা এইটোতে আমি ক্ৰছ কৰি সোমাইছোঁ এয়া আপোনালোকে দেখিছে পৰিৱেশটো আহিব ধুনীয়া একদম সুন্দৰ পৰিৱেশ ইয়াত অলপ সময় খন্তেক সময় আপোনালোকে ইয়াত ৰাস্তাটো এইফালে বন্ধ কৰিলে দেখোন তলফালেদি যাব লাগিব তলেদি এইটো চাওক ৰাস্তাটো বন্ধ কৰি দিলে বহুত ধুনীয়া হেৰি আছিলে ৰাস্তা আমাৰ গাড়ীখনো ভাৰতকৈ কম নহয় জিলেলে ও জিলেলে ও মাই গড বহুত ডাঙৰ গান ভালো আহিলে বেছি ভাল লাগিলেহেঁতেন কিন্তু হ'লেও আমাৰ যিখন গাড়ী WRB একদম চকাখিনি বহুত বহল ধুনীয়া ভাৰতকৈও কম নহয় একদম বহুত ধুনীয়াকৈ পাৰ হৈছে যি চাৰ ডাঙৰ গান আহিবলৈ অকণ ভাল গাড়ী লৈ আহিব নহ'লে বাইক স্কুটিত নহ'লে কিন্তু বহুত অসুবিধা হ'ব খোজকাঢ়িব লাগিব গাড়ী ৰখাই থৈ মেলি আমি আহি ৰঙানদী পাইছোঁ ইয়াৰ পানীত কি ধুনীয়াকৈ জঁপিয়াই আছে আমি আহি ৰঙানদী পাইছোঁ আপোনালোকে চাব দৃশ্যটো বহুত ধুনীয়া গা ধুই ভাল লাগিব চাওক কিমান মানুহ আহিছে ইয়াতে গা ধুই আছে